Hello everyone, welcome to my YouTube channel. এই ভিডিওটোত ইন্টাৰোগেটিভ বাক্য কেনেকৈ সজাব লাগে সেই বিষয়ে আলোচনা কৰা হৈছে। ইয়াৰ আগতে নিগেটিভ কেনেকৈ বনাব লাগে সেই বিষয়ে আমি আলোচনা কৰিছিলোঁ আন এটা ভিডিঅ'ত। সেই ভিডিঅ'টো তোমালোকে চাই ল'বা। আজিৰ এই ভিডিঅ'টোত ইন্টাৰোগেটিভৰ বিষয়ে আলোচনা কৰিম। যদি তোমালোকে নিগেটিভ কৰিব জানা তেতিয়াহ'লে ইন্টাৰোগেটিভ কৰিব জানিবা। নিয়মবিলাক একে, কেৱল আমি ইয়াতে ভাৰ্ববিলাক বাক্যটোৰ আৰম্ভণিত বহাব লাগে। গতিকে আমি প্ৰথমে জানিব লাগিব অক্সিলাৰী ভাৰ্বৰ বিষয়ে। ইন্টাৰোগেটিভ কৰিব লাগিলে আমি অক্সিলাৰী ভাৰ্বৰ বিষয়ে জানিব লাগে। অক্সিলাৰী ভাৰ্ব যাক ইংৰাজীত কোৱা হয় আন এটা ৱৰ্ড আছে হেল্পিং ভাৰ্ব, অৰ্থাৎ অসমীয়াত সহায়কাৰী ক্ৰিয়া। আৰু অক্সিলাৰী ভাৰ্ব হৈছে 24টা। এই 24টা আমি মনত ৰাখিব লাগে। সেইবিলাক হৈছে এম ইজ আৰ, ৱাজ ৱেৰ, হেভ হেজ হেড, do does did, shall should, will would, can could, may might must, need dare, ought to, used to. গতিকে এই 24টা ভাৰ্ব আমি সহজতে মনত ৰাখিব পাৰোঁ। প্ৰথমে আমি 5টা মনত ৰাখিব লাগে। এম ইজ আৰ, ৱাজ ৱেৰ। এম ইজ আৰ প্ৰেজেণ্ট টেন্স আৰু ৱাজ ৱেৰ পাষ্ট টেন্স। তাৰপিছত 3টা হেভ হেজ হেড। ইয়াৰে হেভ হেজ প্ৰেজেণ্ট টেন্স আৰু হেড পাষ্ট টেন্স। তাৰপিছত ডু ডাজ ডিড। ডু ডাজ প্ৰেজেণ্ট টেন্স, ডিড পাষ্ট টেন্স। Shall, shallৰ past tense should, will, willৰ past tense would, can, canৰ past tense could, mayৰ past tense might, must। আৰু শেষত এই 4টা মুখস্থ কৰিবা need, dare, ought to, used to। এনেদৰে আমি 24টা ভাৰ্ব মনত ৰাখিব পাৰিম। যে যদি অক্সিলাৰী ভাৰ্ব মনত নাথাকে তেতিয়াহ'লে তোমালোকে ইন্টাৰোগেটিভ কৰিব নোৱাৰিবা। এতিয়া আমি ইন্টাৰোগেটিভৰ প্ৰথম যিটো নিয়ম সেইটো আলোচনা কৰিম। ইন্টাৰোগেটিভ বাক্যৰ প্ৰথম নিয়মটো হৈছে যে বাক্যত থকা অক্সিলাৰী ভাৰ্ব বাক্যৰ আৰম্ভণিত বহাই ইন্টাৰোগেটিভ কৰা হয়। অৰ্থাৎ এটা বাক্যত যিটো অক্সিলাৰী ভাৰ্ব থাকে সেই ভাৰ্বটো বাক্যটোৰ আৰম্ভণিত বহাই ইন্টাৰোগেটিভ কৰা হয়। আৰম্ভণিত বহালে ইন্টাৰোগেটিভ হয় বাক্যটো। তলত উদাহৰণ দিয়া আছে যে হি ইজ এ ষ্টুডেণ্ট। এই বাক্যটোত ইজ ভাৰ্ব আছে আৰু ইজ ভাৰ্বটো হৈছে অক্সিলাৰী ভাৰ্ব। ইজ ভাৰ্বটো আমি বাক্যৰ আৰম্ভণিত বহালে হ'ব ইজ হি এ ষ্টুডেণ্ট। এইটো এটা ইন্টাৰোগেটিভ বাক্য, প্ৰশ্নবোধক বাক্য। এনেদৰে আমি প্ৰশ্ন সাজিব পাৰোঁ। ইয়াৰ তলৰ নিয়মবিলাকো আছে। 2 নম্বৰত আছে হি ইজ ৰিডিং নাও। ইয়াৰে ইজ অক্সিলাৰী ভাৰ্ব, ইজটো আগত বহালে হ'ব ইজ হি ৰিডিং নাও। 3 নম্বৰত দিয়া আছে যে দে আৰ প্লেয়িং ক্ৰিকেট। ইয়াতে আৰ যিটো ভাৰ্ব আছে সেইটো হৈছে অক্সিলাৰী ভাৰ্ব আৰু আৰ ভাৰ্বটো বাক্যৰ আৰম্ভণিত বহালে হ'ব আৰ দে প্লেয়িং ক্ৰিকেট। 4 নম্বৰত আছে ৰাজু ৱাজ মাই ফ্ৰেণ্ড। ইয়াতে ৱাজ ভাৰ্বটো অক্সিলাৰী ভাৰ্ব। ৱাজ ভাৰ্বটো বাক্যৰ আৰম্ভণিত বহালে হ'ব ৱাজ ৰাজু মাই ফ্ৰেণ্ড। 5 নম্বৰত আছে আই শ্বেল গ' টু স্কুল। আই শ্বেল গ' টু স্কুল। ইয়াতে শ্বেল ভাৰ্বটো অক্সিলাৰী ভাৰ্ব। আৰম্ভণিত বহালে হ'ব শ্বেল আই গ' টু স্কুল। ঠিক একেদৰে হি উইল ভিজিট কাশ্মীৰ। তেওঁ কাশ্মীৰ ভ্ৰমণ কৰিব। হি উইল ভিজিট কাশ্মীৰ। উইলটো অক্সিলাৰী ভাৰ্ব, আগত বহালে হ'ব উইল হি ভিজিট কাশ্মীৰ। এনেদৰে আমি ইন্টাৰোগেটিভ কৰিব লাগে। উইল হি ভিজিট কাশ্মীৰ। যে 7 নম্বৰত আছে হি কেন স্পীক হিন্দী। হি কেন স্পীক হিন্দী। এইটো কেন হৈছে অক্সিলাৰী ভাৰ্ব। কেন আগত বহালে হ'ব কেন হি স্পীক হিন্দী। 8 নম্বৰত আছে ইউ মাষ্ট গ' দেয়াৰ। ইউ মাষ্ট গ' দেয়াৰ। মাষ্ট হৈছে অক্সিলাৰী ভাৰ্ব। মাষ্ট আগত বহালে হ'ব মাষ্ট ইউ গ' দেয়াৰ। গতিকে এনেদৰে আমি ইন্টাৰোগেটিভ কৰিম। ইয়াৰ পিছত আমি ইন্টাৰোগেটিভ বাক্যৰ 2 নম্বৰ নিয়মটো পাম। ছেকেণ্ড নিয়মটো হৈছে যে যদি বাক্যত অক্সিলাৰী ভাৰ্ব নাথাকে তেতিয়া ডু ডাজ ডিডৰ সহায় লৈ তাক বাক্যৰ আৰম্ভণিত বহাব লাগে আৰু মেইন ভাৰ্বৰ মূল ৰূপ বহাব লাগে। অৰ্থাৎ যদি এটা বাক্যত অক্সিলাৰী ভাৰ্ব নাথাকে তেতিয়া আমি ডু ডাজ ডিডৰ সহায় ল'ম আৰু ডু ডাজ ডিডৰ যিকোনো এটা আনি আমি বাক্যৰ আৰম্ভণিত বহাই ইন্টাৰোগেটিভ কৰিম। আৰু তেতিয়া যিটো মূল ভাৰ্ব থাকিব বাক্যটোত সেই মূল ভাৰ্বটোৰ যিটো মূল ৰূপ, বেছ ফৰ্ম, মূল ৰূপ সেইটো বহিব। আমি উদাহৰণ চালে কথাষাৰ স্পষ্ট হৈ পৰিব। প্ৰথম উদাহৰণ আছে ইয়াতে চাব প্ৰেজেণ্ট, পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল দিয়া আছে। ডু আৰু ডাজ এই দুটা হৈছে প্ৰেজেণ্ট টেন্স। ডু ভাৰ্বৰ লগত ইএছ লগ লাগিলে ডাজ হয়, এইটো প্ৰেজেণ্ট টেন্সতে হয়। আৰু ডিডটো হৈছে পাষ্ট টেন্স।
আমি ডু ডাজ ডিডৰ সহায় লৈ ইণ্টাৰোগেটিভ কৰিম এতিয়া উদাহৰণ যে প্ৰথমটো দিয়া আছে ইউ প্লে ক্ৰিকেট ইউ প্লে ক্ৰিকেট এই বাক্যটোত অক্সিলাৰী ভাৰ্ব নাই ইয়াতে ভাৰ্ব আছে প্লে আৰু প্লে ভাৰ্বটো কোনটো টেন্সত আছে প্ৰেজেন্ট টেন্সত আছে আৰু সেই কাৰণে আমি ডু ডাজ ডিডৰ প্ৰেজেন্ট টেন্স ডু ভাৰ্বৰ সহায় ল'ম প্লেটো হৈছে প্ৰেজেন্ট টেন্স সেই কাৰণে ডু ডাজ ডিডৰ প্ৰেজেন্ট টেন্স হৈছে ডু আমি ডু ভাৰ্বৰ সহায় ল'ম আৰু ডু ভাৰ্বটো বাক্যৰ আৰম্ভণিত বহাম তেতিয়া হ'ব ডু ইউ প্লে ক্ৰিকেট তুমি ক্ৰিকেট খেলানে ডু ইউ প্লে ক্ৰিকেট এইটো এতিয়া 2 নম্বৰত আছে বাক্য যে উই সিং এ সং আমি এটা গান গাওঁ উই সিং এ সং ইয়াতে যি অক্সিলাৰী ভাৰ্ব নাই ইয়াতে ভাৰ্ব আছে সিং সিং ভাৰ্বটো প্ৰেজেন্ট টেন্সত আছে প্ৰেজেন্ট ফৰ্ম গতিকে সিং ভাৰ্বটো যেহেতু প্ৰেজেন্ট ফৰ্মত আছে সেই কাৰণে ডু ডাজ ডিডৰ যেটো প্ৰেজেন্ট ফৰ্ম হেতু হৈছে ডু আমি ডু ভাৰ্বৰ সহায় ল'ম গতিকে ডুটো আৰম্ভণিত বহালে হ'ব ডু ইউ সিং এ সং আমি এটা গান গাওঁনে ডু ইউ সিং এ সং এইটো হ'ব ইণ্টাৰোগেটিভ সেন্টেন্স ইয়াৰ পিছত 3 নম্বৰত আছে যে ইউ গো টু স্কুল ইউ গো টু স্কুল ইয়াতে অক্সিলাৰী ভাৰ্ব নাই ভাৰ্ব আছে গো গো ভাৰ্বটো আছে প্ৰেজেন্ট টেন্সত আৰু সেই কাৰণে আমি ডু ডাজ ডিডৰ প্ৰেজেন্ট টেন্স ডু ভাৰ্বৰ সহায় ল'ম ডু ইউ গো টু স্কুল ঠিক একেদৰে এইবাৰ 4 নম্বৰত আছে এইটো এটা বেলেগ নিয়ম হ'ব যে ৰাজু সিংছ এ সং ৰাজু সিংছ এ সং ইয়াতে এটা ভাৰ্ব আছে সিংছ এই সিং ভাৰ্বৰ লগত এছ এটা লগ লাগি আছে আৰু আমি গম পাওঁ যে ভাৰ্বৰ লগত এছ লগ লাগিলে হেতু প্ৰেজেন্ট টেন্সত থকা বুলি ধৰা হয় গতিকে সিংছ ভাৰ্বটো প্ৰেজেন্ট টেন্স আৰু সিংছ ভাৰ্বটো কিন্তু প্ৰেজেন্ট টেন্স কেৱল মাত্ৰ ইয়াতে এছ লগ লাগি আছে এটা তেনেস্থলত আমি তলত দেখুৱা ধৰণে কি ল'ব পাৰোঁ ডু আৰু ডাজ ডু প্ৰেজেন্ট টেন্স ডাজ প্ৰেজেন্ট টেন্স কিন্তু ডাজৰ ডুৰ লগত ইএছ লগ লাগি থাকে আমি ডুৰ লগত ইএছ লগ লাগি থকা ডাজৰ সহায় ল'ব লাগিব এবাৰ যেহেতু সিং ভাৰ্বৰ লগত এছ লগ লাগি আছে ডু ভাৰ্বৰ লগত ইএছ লগ লাগিলে ডাজ হয় ইয়াৰ সহায় ল'ম কিন্তু উত্তৰ হ'ব ডাজ ৰাজু সিং এ সং আমি দ্বিতীয়বাৰ সিং লিখোঁতে কিন্তু সিং লিখিছোঁ অকল সিঙৰ লগত এছটো লিখা নাই এইটো লিখিব নালাগে এইবাৰ আছে যে মিনা গোজ টু স্কুল মিনা গোজ টু স্কুল ইয়াতে ভাৰ্ব আছে গোজ গোজ ভাৰ্বটো হৈছে প্ৰেজেন্ট টেন্স গো ভাৰ্বটো প্ৰেজেন্ট টেন্স আৰু গোজ ভাৰ্বটো প্ৰেজেন্ট টেন্স ইয়াত মাত্ৰ ভাৰ্বৰ লগত ইএছ লগ লাগি আছে তেতিয়া আমি সহায় ল'ম ডাজ ডি অ' ই এছ যেহেতু ওপৰত ইএছ লগ লাগি আছে আমি ডু ভাৰ্বৰ লগত ইএছ লগ লগাই ডাজ যেটো হয় আমি ডাজৰ সহায় ল'ম উত্তৰ হ'ব ডাজ মিনা গো টু স্কুল দ্বিতীয়বাৰ লিখোঁতে গোজ নহয় গো লিখিব লাগে এইটো মনত ৰাখিবা ডাজ মিনা গো টু স্কুল ইয়াৰ পিছত আছে সে সি ড্ৰিংকছ টি ড্ৰিংক শব্দৰ লগত এছ লগ লাগি আছে ড্ৰিংকছ হৈ আছে আৰু সেই কাৰণে আমি ডু ভাৰ্বৰ লগত ইএছ লগ লাগিলে ডাজ হয় ডাজৰ সহায় ল'ম ডাজ সি ড্ৰিংক টি এইবাৰ এটা বেলেগ নিয়ম পাম এবাৰ পাষ্ট টেন্সৰ ডিডৰ সহায় ল'ব লাগিব যে ইউ ৱেণ্ট টু শ্বিলং তুমি শ্বিলঙলৈ গৈছিলা ইউ ৱেণ্ট টু শ্বিলং ইয়াতে ভাৰ্ব আছে ৱেণ্ট আৰু ৱেণ্ট ভাৰ্বটো হৈছে গো ভাৰ্বৰ পাষ্ট টেন্স আৰু সেই কাৰণে আমি ডু ভাৰ্বৰ পাষ্ট টেন্স ডিডৰ সহায় ল'ব লাগে এতিয়া যেতিয়া ইয়াত যদি ভাৰ্বটো পাষ্ট টেন্সত থাকে তেতিয়া ডু ডাজ ডিডৰো পাষ্ট টেন্সৰে সহায় ল'ব লাগে আৰু ইয়াত যদি ভাৰ্বটো প্ৰেজেন্ট টেন্সত থাকে তেতিয়া ডু ডাজ ডিডৰো প্ৰেজেন্ট টেন্সৰে সহায় ল'ব লাগে গতিকে ৱেণ্ট আছে সেই কাৰণে আমি ডিডৰ সহায় ল'ম তেতিয়া হ'ব উত্তৰটো ডিউ গো টু শ্বিলং ইয়াতে ওপৰত ৱেণ্ট আছে কিন্তু তলত লিখিব লাগে গো অৰ্থাৎ আমি নিয়মত কি পাইছিলোঁ মেইন ভাৰ্বৰ মূল ৰূপ গো টু ইয়াতে যেটো ৱেণ্ট আছে সেইটো মেইন ভাৰ্ব সেই মেইন ভাৰ্বৰ যেটো মূল ৰূপ গো টু লিখিব লাগে ডিউ গো টু শ্বিলং ঠিক একেদৰে আমি 8 নম্বৰত পাম যে হি ৰোট এ ষ্টৰী ইয়াতে ৰোট ভাৰ্বটো পাষ্ট টেন্সত আছে ৰাইট ভাৰ্বৰ পাষ্ট টেন্স ৰোট আৰু সেই কাৰণে আমি ডু ভাৰ্বৰ পাষ্ট টেন্স ডিডৰ সহায় ল'ম আৰু উত্তৰ হ'ব ডিড হি ৰাইট এ ষ্টৰী ওপৰত ৰোট আছে তলত আমি লিখিব লাগিব মূল ৰূপ ৰাইটটো হৈছে মূল ৰূপ আৰু ৰোটটো হৈছে পাষ্ট টেন্স
ৰাইট লিখিম ডিড হি ৰাইট এ ষ্টৰী ঠিক একেদৰে যদি আমি চাওঁ 9 নম্বৰত হি বট এ কাৰ বটটো হৈছে বাই ভাৰ্বৰ পাষ্ট টেন্স বট সেই গতিকে উত্তৰ হ'ব ডিড হি বাই এ কাৰ ডিড হি বাই এ কাৰ ইয়াৰ পিছত আমি আন এক প্ৰকাৰৰ বাক্য পাম যিটো ইম্পৰ্টেণ্ট চাবলগীয়া বাক্য তো এইটো ভালদৰে মনোযোগ দি চাবা হি ডাজ দ্য ৱৰ্ক ইয়াতে যিটো ভাৰ্ব আছে ডাজ এই ডাজ ভাৰ্বটো ইয়াতে অক্সিলাৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হোৱা নাই ডাজটো অক্সিলাৰী ভাৰ্ব হয় কিন্তু এইটো বাক্যত ডাজ ভাৰ্বটো অক্সিলাৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হোৱা নাই মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে ইয়াতে ডাজৰ অৰ্থ হৈছে কৰা হি কামটো কৰে ডাজৰ অৰ্থ হৈছে কৰা ডু মানে কৰা কিন্তু অক্সিলাৰী যিটো ডু ডাজ ডিড আছে তাৰ কিন্তু অৰ্থ নাই অক্সিলাৰী ভাৰ্ববিলাকৰ সাধাৰণতে বাক্যত বহিলে অৰ্থ নাথাকে সেইবোৰ ভাৰ্বে বাক্যটোৰ অৰ্থ প্ৰকাশ পোৱাত সহায় কৰে বাক্য গঠনত সহায় কৰে কিন্তু ইয়াত যিটো ডাজ আছে ইয়াৰ অৰ্থ আছে ডু মানে হৈছে কৰা সেই গতিকে এইটোক আমি ইয়াতে ধৰি ল'ম মেইন ভাৰ্ব হিচাপে অক্সিলাৰী ভাৰ্ব হিচাপে ধৰি নলওঁ তেতিয়া আমি কি কৰিব লাগিব ইয়াতে আমি সহায় ল'ব লাগিব অক্সিলাৰী ডু ডাজ ডিডৰ গতিকে যে ডু ডাজ ডিড অক্সিলাৰী ডাজৰ সহায় ল'ম ইয়াতে ওপৰত যিহেতু ডাজ আছে আমি অক্সিলাৰী ডাজৰ সহায় ল'ম ডাজটো আৰম্ভণিত বহাম ডাজ হি ডু দ্য ৱৰ্ক ওপৰত ডাজ আছে তলত হ'ব ডু মূল ৰূপ বহাব লাগে গতিকে ডাজ হি ডু দ্য ৱৰ্ক ঠিক একেদৰে 2 নম্বৰত আছে যে ৰাজু ডিড দ্য ৱৰ্ক ইয়াতেও ডিড ভাৰ্বটো অক্সিলাৰী ভাৰ্ব হিচাপে ব্যৱহাৰ হোৱা নাই ৰাজুৱে কামটো কৰিছিল কৰা অৰ্থত ব্যৱহাৰ হৈছে মেইন ভাৰ্ব হিচাপে ব্যৱহাৰ হৈছে ৰাজু ডিড দ্য ৱৰ্ক ইয়াত আমি অক্সিলাৰী ডু ডাজ ডিডৰ সহায় ল'ম আৰু যিহেতু ডিডটো পাষ্ট টেন্সত আছে গতিকে অক্সিলাৰী ডিডৰ সহায় ল'ম গতিকে ডিড ৰাজু ডু দ্য ৱৰ্ক ওপৰত ডিড আছে তলত ডু হ'ব ডিড ৰাজু ডু দ্য ৱৰ্ক গতিকে ইয়াৰ পিছত আৰু আন এক প্ৰকাৰৰ বাক্য পাম যে হি হেজ এ কাৰ এইটো বাক্য ইণ্টাৰোগেটিভ কৰিলে হেজটো আগত লিখিলে হেজ হি এ কাৰ এইটো শুদ্ধ বাক্য আৰু লিখিব পাৰি ডাজ হি হেভ এ কাৰ এনেদৰে আমি লিখিব পাৰোঁ এইটো কেনেধৰণে হৈছে ইয়াতে আমি হি হেজ এ কাৰ এইটো বাক্যত আমি ডু ডাজ ডিডৰ সহায় লৈছোঁ ডাজ আৰম্ভণিত বহাইছোঁ তাৰপিছত হি তাৰপিছত ওপৰত হেজ আছে হেজৰ মূল ৰূপ হৈছে হেভটো মূল ৰূপ গতিকে হেভ লিখিছোঁ ডাজ হি হেভ এ কাৰ এনেদৰে লিখিলে হয় গতিকে আজিলৈকে ইমানখিনিয়ে তোমালোকে আশা কৰিছোঁ ইণ্টাৰোগেটিভ চেণ্টেন্সটো বুজি পাইছা আজিলৈ ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আজিলৈকে ইমানখিনিয়ে ধন্যবাদ